সকলোকে নমস্কার মই ডক্টৰ ৰজি দন্ত বিশেষজ্ঞ আৰু আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅটোত এটি কমেণ্ট তুলি লৈছোঁ কমেণ্টটি পাইছিলোঁ মেম কি ট্ৰিটমেণ্ট কৰিলে কম দিনৰ ভিতৰত দাঁতৰ মাজৰ যিটো গেপ প্ৰব্লেম হয় সেই গেপ প্ৰব্লেমটো ভাল কৰিব পৰা যায় তাৰে মই উত্তৰ আপোনালোকক দিব বিচাৰিছোঁ যে যদিহে আপোনালোকৰ দাঁতৰ মাজত গেপ আছে আৰু আপুনি খুব কম সময়ৰ ভিতৰতে তাৰ ট্ৰিটমেণ্ট কৰাব বিচাৰিছে তেতিয়াহ'লে কিমান খৰচ হ'ব আৰু কি ট্ৰিটমেণ্ট কৰাব পাৰি তাৰে বিষয়ে বিতংকৈ আজি আপোনালোকক ক'বলৈ আগবাঢ়িছোঁ গতিকে যদিহে জানিব বিচাৰে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু আপোনালোকৰ কোনোবাই যদি মোৰ চেনেলটো প্ৰথমবাৰ চাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব যাতে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপুনি আগতীয়াকৈ পায় এতিয়া বলক আপোনালোকে কি ট্ৰিটমেণ্ট কৰিলে দাঁতৰ মাজৰ গেপটো খুব কম সময়ৰ ভিতৰতে ঠিক কৰিব পাৰিব ভাল কৰিব পাৰিব তাৰে বিষয়ে কওঁ আপোনালোকৰ দাঁতত যদিহে আগফালৰ সন্মুখৰ বাছ দুটা বা এটা দাঁতৰ মাজত গেপ আছে আৰু খুব কমকৈ আছে তেতিয়াহ'লে তাতে কম্প'জিট ৰেষ্টৰেশ্যন কম্প'জিট ফিলআপ বুলি এটা ফিলআপ ফিলিং মেটেৰিয়েল আছে সেই মেটেৰিয়েলৰ সহায়ত ধুনীয়াকৈ গেপটো ফিলআপ কৰি বন্ধ কৰি দিব পৰা যায় এইটো খুব বেছি 20 মিনিটৰ পৰা আধা ঘণ্টাৰ ভিতৰত গোটেই ট্ৰিটমেণ্টটো হৈ যায় আৰু আপোনাৰ পাৰ টিথ 1200 to 2000 ভিতৰত খৰচ হয় আৰু বোলে আপুনি ফিলআপ কৰিব নিবিচাৰে অলপ বেছি এটা বেছি ধুনীয়া লুক এটা বিচাৰে বেছি ধুনীয়া দেখাটো বিচাৰে নাইবা একেবাৰে নেচাৰেল দেখাটো বিচাৰে বা আপুনি ফিলআপ কৰাতকৈ বোলে কেপ লগাওঁ নেকি কেপ লগালে বেছি ধুনীয়া লাগিব তো কেপ লগাব পাৰে ডেণ্টেল কেপ আপোনাৰ বিভিন্ন ধৰণৰ আছে অলৰেডি মই অন্য এটা ভিডিঅ'ত কি কি টাইপৰ কেপ আছে আৰু কিমান খৰচ হয় সেই বিষয়ে মই আপোনালোকক কোৱাই আছে তো তাৰে যিকোনো কেপ লগাব পাৰে কিন্তু আগফালৰ সন্মুখৰ যিটো দাঁত হয় সেই দাঁতবিলাকত যদিহে কেপ লগোৱা হয় তেতিয়াহ'লে যিটো অল চিৰামিক জিৰকনিয়া য'ত মেটেল নাথাকে সেই ধৰণৰ কেপটো লগালে আপুনি খুব এটা ধুনীয়া ৰিজাল্ট পাব আৰু তাৰ খৰচটো আপোনাৰ 5 ইয়াৰ্ছ ৱাৰেণ্টি থকা 10 ইয়াৰ্ছ থকা আৰু 15 ইয়াৰ্ছ এনেকৈ কি হয় খৰচটো বাঢ়ি বাঢ়ি গৈ থাকে কিন্তু তথাপিও আপুনি যদি ট্ৰিটমেণ্ট কৰাব বিচাৰে 8000-20000 এটা দাঁতত আপোনাৰ খৰচ হ'ব তাৰপাছত আৰু এটা খুব আপডেটেড ট্ৰিটমেণ্ট হয় এতিয়া বহুত লোকে কি হৈছে যেতিয়া আপোনাৰ ফিলআপ কৰিবলগীয়া হয় তেতিয়াহ'লে দাঁতটোত আপোনাৰ যিকেইটা অৰিজিনেল দাঁত হয় তাতে কোনো ধৰণৰ কাটা কাটি কৰিব নালাগে কোনো ধৰণৰ জোখ ল'ব নালাগে জাষ্ট এটা এডাপ মেটেৰিয়েল মানে এটা মেটেৰিয়েলৰ সহায়ত ফিলআপ মেটেৰিয়েলৰ সহায়ত এড কৰি পেলাই ধুনীয়াকৈ দাঁতৰ চেপত বনাই দিয়া হয় আৰু খুব ধুনীয়া লাগে দেখিবলৈ তাৰপাছত যদিহে ডেণ্টেল কেপ লগোৱা হয় তেতিয়াহ'লে আপোনাৰ যি অৰিজিনেল দাঁত হয় সেই দাঁতকেইটা ধুনীয়াকৈ অকণমান ট্ৰিম কৰি পেলাই দাঁতৰ চাৰিওফালৰ পৰা অকণমান কাটি পেলাই এটা প্ৰপাৰ জোখ লৈ সেই জোখ অনুসৰি ডেণ্টেল কেপ ৰেডি কৰা হয় আৰু আপোনাৰ দাঁতত ফিক্স কৰি দিয়া হয় যিকেইটা অৰিজিনেল দাঁত হয় তাতে ফিক্স কৰি দিয়া হয় আৰু যিটো আপডেটেড ট্ৰিটমেণ্টৰ কথা মই আপোনালোকক ক'লোঁ কাৰণ কি হয় যেতিয়া ডেণ্টেল কেপ এটা লগোৱা হয় তেতিয়াহ'লে দাঁতটো কাটিবলগীয়া হয় তো বহুত পেচেণ্টে দাঁতটো কাটিব নিবিচাৰে কিন্তু কম্প'জিট ফিলআপো কৰিব নিবিচাৰে তেতিয়াহ'লে যিটো শ্লাইড এটা অকণমান কাটিং কৰি পেলাই অলপ এটা শ্লাইড লেয়াৰ আঁতৰাই পেলাই তাৰে জোখ লৈ যিটো ট্ৰিটমেণ্ট কৰা হয় সেইটো আপোনাৰ এটা পাতল লেয়াৰ একেবাৰে নখৰ নিচিনা পাতল এটা লেয়াৰ যিটো ডেণ্টেল ভিনিয়াৰ বুলি কোৱা হয় সেই ভিনিয়াৰ বনাই পেলাই তাৰে জোখত ধুনীয়াকৈ যিটো অৰিজিনেল দাঁত হয় তাৰ লগত ফিক্স কৰি দিয়া হয় এতিয়া হয়তো আপোনালোকে বুজি পালে যে দুটা দাঁতৰ মাজত বা কেইবাটাও দাঁতৰ মাজত যদিহে গেপ থাকে সেই গেপ কেনেকৈ ভাল কৰিব পাৰি কি কি ট্ৰিটমেণ্ট অপশ্যন আছে কিমান খৰচ হ'ব গোটেইখিনি আপোনালোকক মই যিমানখিনি পাৰোঁ সিমানখিনি বুজাবলৈ চেষ্টা কৰিলোঁ আৰু শেষত যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকৰ কাৰোবাৰ এনেকুৱা প্ৰব্লেম আছে তেতিয়াহ'লে ঘৰৰ কাষতে থকা ডেণ্টেল ক্লিনিকত গ'লে আৰু ডেণ্টেল যিজন ডেণ্টেল চাৰ্জন হয় তেওঁৰ লগত কনচাল্ট কৰিলে আপুনি কি ট্ৰিটমেণ্ট আছে সেইটো কৰোৱাই ল'ব পাৰিব আৰু আজিলৈ আহিছোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'ত নতুন এটা টপিকৰ সৈতে আপোনালোক সুস্থ থাকক সবল থাকক তাৰে কামনাৰে ভিডিঅ'টো চোৱাৰ বাবে শেষত সকলোলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ